আমি বর্তমান উপস্থিত হয়েছো আমার সকলের প্রিয় শ্রদ্ধার অভিনেতা জয়ন্ত ভাগবতীর বাসগৃহ। আজি আমি আহিছো শ্রদ্ধার অভিনেতা জয়ন্ত ভাগবতীর বাসগৃহত। আহক তেখেতৰ সৈতে আমি কথা পাতো। তেখেতৰ মাতৃ মনোরমা ভাগবতী এগৰাকী অনাতাঁৰ শিল্পী আছিল আৰু তেখেতৰ অনুপ্ৰেৰণাতে তেখেতে সাংস্কৃতিক জগতখনত ভৰি দিছিল। শৈশৱৰ পৰাই বিভিন্ন মঞ্চত নাট প্ৰদৰ্শন কৰি তেখেতে প্ৰশংসা লাভ কৰিছিলে। পুলক গগৈৰ পত্নীবল ছবিখনৰ কাৰণে প্ৰাকচিনে এৱাৰ্ড আৰু মৌমুক্তি ছবিখনৰ কাৰণে ৰাজ্যিক চলচ্চিত্ৰ বঁটা লাভ কৰাৰ উপৰিও কইনামৰ ধুনীয়া, ককা দেউতাৰ ঘৰ যোৱাই, অহংকাৰ, অগ্নিগড় আদি ছবিসমূহৰ চৰিত্ৰসমূহ দৰ্শকসকলৰ মনত এতিয়াও সজীৱ হৈ আছে। এই সুন্দৰ ঘৰটোৰ ইণ্টেৰিয়ৰ ডেকৰেশ্যনৰ সকলো কাম তেখেতে কৰিছে আৰু লগতে আজৰি সময় পালে তেখেতে ৰন্ধা বঢ়াৰ কামতো নিজকে নিয়োজিত কৰে। আৰু তেখেতৰ অভিনয়সমূহ আপুনি চাইছিলে মঞ্চ ত্ৰুকিনাথ বৰুকিনাথ আৰু আপোনাৰ মাতৃ অনাতাঁৰ শিল্পী আছে তেখেতৰ পৰাও যথেষ্টখিনি শিকিছে। তেখেতৰ প্ৰথম চুটি ছবিখন আছিল নতুন প্ৰভাত। 45খনমান চিনেমা, 40খনমান VCD আৰু 25খনমান টেলিফিল্মত অভিনয় তেখেতে কৰে। ঘৰত কোন আছে আৰু নামঘৰীয়াৰ চৰিত্ৰ দুটা বৰ্তমানো আমাৰ সকলোৰে মনত সজীৱ হৈ আছে। প্ৰায় 1000মান গীত তেখেতে লিখিছে আৰু বৰ্তমানো তেখেতে আজৰি সময় পালেই গীতসমূহ লিখে। জয়ন্ত ভাগৱতীদেৱৰ জীৱনৰ বহুতো নজনা কথা আজি আমি জানিলোঁ আৰু এই সুন্দৰ সময়খিনি আমাৰ স্মৃতিত সদায় সজীৱ হৈ থাকিব। পূজারী আজি মোর দেবতার দর্শন।